ৰাইজসকল নমস্কাৰ। সকলোৱে ভালে আছে চাগে। মই আগৰবাৰৰ দৰে আজিও বৰ বঢ়িয়া হৈ আছোঁ আৰু আপোনালোকলৈ এটি নতুন ভিডিঅ' লৈ আহিছোঁ। ভিডিঅ'টোত আজিও এটি বৰ ইণ্টাৰেষ্টিং বস্তু শিকাম আপোনালোকক। তো এইটো বহুতৰে সহায় হ'ব মোৰ বিশ্বাস। ইয়াৰ আগত দিয়া ভিডিঅ'টো আছিল আমি হোৱাটছএপত কেনেকৈ ষ্টেটাছ লগাওঁ, মানে দীঘলীয়া ভিডিঅ'বোৰ কেনেকৈ ষ্টেটাছত আমি অতি সহজেই মানে লগাব পাৰোঁ, এনেকুৱা ধৰণৰ টপিক এটা লৈ আমি ভিডিঅ' বনাইছিলোঁ। কিন্তু এইবাৰ তাতোকৈ অলপ বেছি প্ৰয়োজনীয়, বেছি মানে ইম্পৰ্টেণ্ট এটা টপিক লৈ আহিছোঁ। এতিয়া আমাৰ টপিকটো এনেকুৱা হ'ল, দেৰি নকৰোঁ, ভিডিঅ'টো আৰম্ভ কৰিছোঁ। ধৰা হ'ল আমাৰ কিছুমান ফটো কোনোবাই হোৱাটছএপতে দিয়া হওক বা আমাৰ এই সৰুকালৰে কিছুমান ফটো ধৰা হ'ল ফটো পেপাৰত প্ৰিণ্ট কৰাই থোৱা আছিলে, এতিয়া সেইবিলাকৰ কোৱালিটি একেবাৰে বেয়া হৈছে আৰু সেই বস্তুটো আপুনি মোবাইলত ৰাখিব বিচাৰে আৰু অলপ ভাল কৰিব বিচাৰে কোৱালিটিটো। তো এইটো কেনেকৈ কৰা যায়? ধৰা হ'ল আমি মোবাইলৰ কেমেৰাৰেদি ফটো উঠাইছোঁ বা স্কেন কৰি ল'লোঁ সেই ফটোকপি। এতিয়া সেই বস্তুটো অলপ ইনহেঞ্চ কৰিব লাগে। এয়াই আমাৰ যিবিলাক আছে আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ বুলি যিটো বস্তু আছে আমাৰ মোবাইলত বা কম্পিউটাৰবিলাকত, ইয়াৰ জৰিয়তে আমি কি কৰিম, সেই ফটোটো ইনহেঞ্চ কৰিম। উদাহৰণস্বৰূপে মই এটা মোৰ ইয়াৰ গেলাৰীৰ ফটো এটা ল'ম। এই ফটোটো মই ইণ্টাৰনেটৰ পৰা ডাউনলোড কৰি থোৱা আছে। ইয়াৰ কোৱালিটিটো একেবাৰে বেকাৰ কোৱালিটি আৰু খাৰাপ একদম। ইয়াক আমি কেনেধৰণে ইনহেঞ্চ কৰিম, একদম মানে চাবলগীয়া ফটো এটা কৰিম। তো এইটো কেনেধৰণে কৰা হয় আমি আজি তাকে শিকিম। তেতিয়াহ'লে আমি প্লে ষ্ট'ৰলৈ যাওঁ। প্ৰথমে প্লে ষ্ট'ৰত গৈ আমি চাৰ্চ কৰিম REMINI ৰেমিনি, আৰু ইয়াত আমি ক্লিক কৰিম। মোৰ ইয়াত অলৰেডি ইনষ্টল আছে মানে ৰেমিনি AI ফটো ইনহেঞ্চাৰ বুলি। তো এইটো মোৰ খালি আপডেটহে আহিছে, মই আপডেট দিছোঁ। যি কি নহওক আপডেটটো হৈ লওক, ধুনীয়াকৈ মই কৰি দেখাই আছোঁ, আপোনালোকে চাই থাকক। ইনষ্টল হৈ আছে, হৈ গ'ল। ক'ব নোৱাৰোঁ আৰু কিবা আপডেটেই দেখুৱাল। যি কি নহওক মই ডাইৰেক্ট মোৰ মোবাইলৰ এপ ড্ৰৱাৰত গৈ কিনে এইটো উলিয়াই কিনে দেখুৱাই আছোঁ আপোনালোকক। ইয়াতে আছে ৰেমিনি, এইটো আমি ৰেমিনি এপছটো খুলি লৈছোঁ। ইয়াতে আমি ইনহেঞ্চ কৰিবৰ কাৰণে এনেকৈ ফটোবিলাক এনেকৈ ওলাব, প্ৰথম ইণ্টাৰফেচটো। ইয়াৰ পৰা আমি আৰু ভিডিঅ' ইনহেঞ্চ কৰাৰ ইয়াতে সুবিধা আছে এনেকৈ, কিন্তু আমি ভিডিঅ' লৈ নহয়, আমি ফটো লৈ টপিকটো উলিয়াইছোঁ যিহেতু। ফটোটোৱে আমি ট্ৰাই কৰি চাম, আপোনালোকে পিছত ভিডিঅ' এইবিলাক ট্ৰাই কৰি চাব আৰু নিজে। ইয়াতে আমি এলবামত ক্লিক কৰি আমি গোটেই এলবামটো এক্সেছ কৰিব পাৰোঁ। ৰিচেণ্ট আছে ইয়াতে, ইমেজ ডাউনলোড চববিলাক আছে এনেকৈ। আপোনালোকে যিটোৰ পৰা ফটোটো পিক কৰিব বিচাৰে তাৰ পৰাই ল'ব পাৰে। তো মই ইয়াতে যিহেতু ৰিচেণ্টত আছে, মোৰ ৰিচেণ্টৰ পৰা ক্লিক কৰি লৈছোঁ। ইয়াতে লিখা আছে মাল্টিপল ৰিজাল্ট আৰু ইয়াতে আছে ইনহেঞ্চ 2 নম্বৰত। আমি প্ৰথমটো চাইছোঁ, মাল্টিপল ৰিজাল্টছত চাইছোঁ। ইয়াতে কি হ'ব, এনভাইৰনমেণ্টটো ইনহেঞ্চ হ'ব, ফেচটো ইনহেঞ্চ হ'ব আৰু ফুল ইনহেঞ্চ। ইয়াৰ যিকোনো আমি কি ইনহেঞ্চ কৰিম এইটো আৰু ধৰা হ'ল অকল ইনভাইৰনমেণ্ট ইনহেঞ্চ কৰাৰ কাৰণে লাগে আমাক, তাতে কোনো ধৰণৰ হেৰি নাই, মানুহ বা এনেকুৱা জীৱ জন্তুৰ হেৰি নাই, খালি ইনভাইৰনমেণ্ট আছে, সেইটো ইনহেঞ্চ কৰিম। আমি ফেচ ইনহেঞ্চ কৰিম মানুহৰ, তো পাছপৰ্ট চাইজ হ'লেতো আমি ফেচ ইনহেঞ্চে কৰিব লাগিব। তাৰোপৰি আৰু এটা আছে ফুল ইনহেঞ্চ, ফেচ প্লাছ এনভাইৰনমেণ্ট বেকগ্ৰাউণ্ড টোটেলি এনহেঞ্চ হ'ব। আমি ফেচটো ইনহেঞ্চ কৰিম, ফেচ ইনহেঞ্চত ক্লিক কৰিলোঁ। ইয়াতে ইণ্টাৰনেট কানেক্টিভিটিটো বহুত ফাষ্ট লাগে ৰাইজ, আপোনালোকে ভাল ইণ্টাৰনেট হ'লেহে এইটো কৰিব পাৰিব, নহ'লে আৰু মোক গালি দি থাকিব। যি কি নহওক আমি ইয়াতে ইনহেঞ্চ বুলি যিটো আছে তাতে ক্লিক কৰি তাৰ পৰা আমি কৰিব পাৰোঁ ইয়াতে ফেচ এনহেঞ্চ। ৰখিব লাগিব সময় লৈ। প্ৰথমতে ফটোটো আপলোড হৈ যায় ৱেবছাইটত, তেওঁলোকৰ ৰেমিনিৰ ৱেবছাইটত, আৰু তাৰ পৰা তেওঁলোকৰ AI এইটো ঠিক কৰি দিয়ে। এতিয়া চাওক, প্ৰথমে ফটোটো এনেকুৱা আছিল, এনেকুৱা হৈ গ'ল। এতিয়া আমি ইয়াৰ পৰা এনেকৈ ডাউনলোড কৰি ল'ব পাৰোঁ। আপোনালোকে দেখিব পাৰে বহুত ডিফাৰেণ্ট আহিছে, আমাৰ ফটোটো বহুত ভাল হৈছে আগতকৈ। আমি চকুৰ যিটো আমাৰ চকুৰ মণিটো বা চকুৰ যিবিলাক এই ভাঁজবিলাক আছিল সেইবিলাক আমি চিনিয়ে নাপাইছিলোঁ, এতিয়া কিন্তু স্পষ্টভাৱে চিনি পোৱা হৈছে। আৰু এনেকৈ আপোনালোকে ফটোবিলাক ইনহেঞ্চ কৰিব পাৰে। বিফৰ আৰু আফটাৰটো মই আপোনালোকক এবাৰ দেখুৱাই আছোঁ।